হয় মই বৰ্তমান উপস্থিত আছোঁ মৰঙি মজাৰ ঢলা গাঁও অঞ্চলত আৰু অসমীয়া পৰম্পৰা ন খোৱা আঘোণৰ পথাৰৰ পৰা ধান চপাই আনি কৃষকসকলে আনন্দ ফূৰ্তি কৰি এসাঁজ একেলগে খায় আৰু ঢলা গাঁৱতো দেখিবলৈ পোৱা গৈছে ঢলা গাঁৱৰ আবাল বৃদ্ধ বনিতা সকলো একেলগ হৈ এনেদৰে পথাৰৰ মাজত দেখা পোৱা গৈছে যি ন খোৱা সেই ন খোৱা যি তেওঁলোকে ন খাইছে আৰু দেখিবলৈ পোৱা গৈছে সকলো আনন্দ ফূৰ্তি কৰি গাঁৱৰ সকলো একেলগ হৈ এনেদৰে তেওঁলোকে ন খোৱা দেখিবলৈ দেখিবলৈ পোৱা গৈছে যিহেতু অসমীয়াৰ পৰম্পৰা যি ন খোৱা পৰ্ব সেই ন খোৱা পৰ্বত দেখা পোৱা গৈছে কৃষকে বহু কষ্টৰে কৰা যিসমূহ শালি ধানৰ খেতি আছিলে সেই খেতি চপোৱাৰ পিছতেই আঘোণ মাহত বিশেষকৈ আঘোণ মাহত এনেদৰে সকলো লগ হৈ পৰম্পৰাগতভাৱে প্ৰতি বছৰে এই ঢলা গাঁৱৰ এইসকল লোকে ন খাই আহিছে মই কথা পাতিবলৈ বিচাৰিম মোৰ লগত এই মুহূৰ্তত বহুকেইজন লোক তেওঁলোকে ন খোৱাত ব্যস্ত হৈ আছে মই তেওঁলোকৰ পৰা পোনে পোনে জানিব বিচাৰিম দাদা এনেদৰে সদায় আপোনাৰ প্ৰতিবছৰে খাই আহিছে নেকি আমি প্ৰতিবছৰে খোৱা নাই আমাৰ মৰঙী বজাত এইবাৰেই পথম মৰঙিত হাতী মানুহৰ যি সংঘাত এই হাতী ৰখি ৰখি যিকেইটা পালোঁ সেইকেইটাই আজি আমি সমূহ ৰাইজ একত্ৰিত হৈ এইদৰে ভাত খাইছোঁ আজি ন খোৱাত আমাৰ এইবোৰ এইবোৰ মাছ এইবোৰ ন চাউলৰ ভাত এনেকৈ কৰি এইবিলাকে খাইছোঁ আৰু কোক কচু দাইল আমাৰ স্থানীয়ভাৱে আমাৰ স্থানীয়ভাৱে গাঁৱত যিখিনি পাওঁ এই সেইবোৰে সংগ্ৰহ কৰি আজি আমি এই খাইছোঁ দেখা পোৱা গৈছে আচলতে যান্ত্ৰিকতাৰ আচলতে ব্যস্ততাত সকলো আচলতে ন খোৱাই হওক বা অন্যান্য যিসমূহ আমাৰ পৰম্পৰা আছিলে হেৰাই গৈছে নৱপ্ৰজন্মক দেখুৱাবলৈ আচলতে এনেদৰে হয় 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 আজিকালি আমাৰ গাঁৱৰ যিবিলাক নিয়ম সেই নিয়মবিলাক আজিকালি নাই সেইকাৰণে আমাৰ গাঁৱৰ কণ কণ শিশুসকলো যাতে আমাৰ পৰা কিছু কথা শিকে সেই উদ্দেশ্যেই আমি আজি এই কামভাগ কৰিছোঁ হয় নিশ্চয়কৈ সময়ৰ ধামখুমীয়াত দেখিবলৈ পোৱা গৈছে যে যিসমূহ আমাৰ গ্ৰাম্যাঞ্চলৰ যিসমূহ পৰম্পৰা আছিল এই পৰম্পৰাসমূহ কমাত বিলীন হোৱাৰ পথত আৰু সেইবাবেই ঢলা গাঁৱৰ এইসকল লোকে এনেদৰে নিজৰ নৱপ্ৰজন্মক দেখুৱাবৰ বাবেই আচলতে এনেদৰে তেওঁলোকে গাঁৱৰ সকলো লোক লগ একেলগ হৈ আচলতে যি ন খোৱা পৰম্পৰা সেই ন খোৱা পৰম্পৰা নৱপ্ৰজন্মক দেখুৱাবৰ বাবে এনেদৰে তেওঁলোকে আয়োজন কৰিছে আৰু সকলো মিলিজুলি গাঁৱৰ আবাল বৃদ্ধ বনিতা সকলো মিলি এনেদৰে তেওঁলোকে আজি ন খোৱা পৰ্ব পাতিছে মোৰ লগত আৰু এজন লোক আছে মই পোনে পোনে জানিব বিচাৰিম দাদা আজি ন কিহেৰে মাছ কেনেকুৱা লাগিছে দেখা পোৱা গৈছে এই যি ন খোৱা পৰম্পৰা সেয়া বৰ্তমান বিলীন হোৱাৰ পথত কিন্তু আপোনালোকে এনেদৰে দেখা পোৱা গৈছে সকলো আনন্দ ফূৰ্তি কৰি একেলগে এসাঁজ খাইছে কি ক'ব মানে আমাৰ গাঁৱত এটা পৰম্পৰা আছেই প্ৰতিবৰ্ষৰে সকলো ৰাইজে মিলি পেলাই ইয়াতে ন বুলি এটা নিয়ন্ত্ৰণ কৰা হয় আজি আৰু এটা মোৰ গাঁৱত উলি চলি আমি সকলো ৰাইজে কথিত হৈছিলোঁ দুহেজাৰ চৌব্বিছ চনৰ এপ্ৰিল মাহত আমাৰ গাঁৱতেই অসমৰ ভাগত পাঠ কৰা হ'ব তাৰো এখন সভা আছিলে তাৰপিছতে সকলোৱে মিলি পেলাই সকলোৱে মনস্থ কৰিলে যিহেতুকে আমাৰ এই অঞ্চলটোত গাঁওখনত বা ধৰক হাতী মানুহ সংঘৰ প্ৰায় কৃষকৰ খেতি নাই যি জুই চাৰিঘৰে ধৰণ পাইছে তেওঁলোকে ধৰক চাউলটো যোগান ধৰিছে বাকী সকলো ৰাইজে মিলি মিলা মিছি কৰি তলত অনুষ্ঠিতীয়াকৈ আৰু মাছে আকৌ দাইলেৰে সকলোৱে মিলি যাতে সমৃদ্ধিৰে সাজ খাব পাৰোঁ সেইটো এটা আৰু আজি নকৰা হৈছে মাছে বিলাহীয়ে আলুৰে টেঙাযোৰ বনালে দালি বনালে আৰু তাতে কচু দিলে অমিতা দিলে তাৰপাছতে এখন জ্বলা ভাজি বনাইছে সেয়াতে আলু দিছে আৰু মাছৰ মাথা চাথা দি ভাঙি পেলাই এটা জ্বলা ভাজি বনাইছে আনন্দ ফূৰ্তিৰে বহুত সুন্দৰ হৈছে খানাটো বহুত ভাল লাগিছে খাই আৰু আনন্দ ফূৰ্তিৰে খাইছোঁ আমাৰ বিশেষকৈ এটা দুখৰো বিষয় এই আগ কাতি আহিন কাতিৰ পৰা আমি হাতী ৰখি ৰখি মানে পথাৰৰ ধানকেইডাল বচাই যি দীঘৰে পালোঁ সেইকেইটাকে চপাই গোটাই আনি আজি পুৱাই নোপোৱাই সকলোৱে মিলি পেলাই ইয়াতে একত্ৰিত হৈ পেলাই আনন্দৰে এই ভাত সাঁজ খাইছোঁ আমাৰ বছৰেকৰ মূৰত আজি ন খোৱা বুলি পেলাই আমি এইটো পৰম্পৰা ৰক্ষা কৰিছোঁ যোৱাকালি আমাৰ ইয়াত শৰাই দিয়া হৈ গ'ল নামঘৰত হৰি মন্দিৰত আমি শৰাই দিলোঁ আৰু পথাৰৰ মাজত আজি মাছৰ যিহেতু মাছৰে আমাৰ ন খোৱাটো হৈছে সেইকাৰণে আমি নামঘৰৰ ভিতৰত খোৱা নাই আমি পথাৰৰ মাজত সকলোৱে মিলি পেলাই একত্ৰিত হৈ বৰ আনন্দৰে আমি আজি এই প্ৰীতিভোজটো আৰম্ভ কৰিছোঁ অঁ হয় নিশ্চয়কৈ বন্যসূচী উপদ্ৰৱৰ পিছতো দেখা পোৱা গৈছিলে যিসমূহ শালি ধান আছিলে সেই শালি ধানসমূহ খাই নিশে শেষ কৰিছিলে তাৰপিছতো যি দুই এডৰা ধান আচলতে ৰৈছিলেগৈ সেই দুই এডৰা ধানৰ খেতি চপাই এনেদৰে দেখা পোৱা গৈছে পৰম্পৰাগতভাৱে তেওঁলোকে পথাৰৰ মাজত এনেদৰে ন খোৱা দেখিবলৈ পোৱা গৈছে মাছৰ পিছটা উঠাই দিয়া আমাৰ ধলা গাঁওসমূহ ৰাইজ হৈ পুৰুষ মহিলা সকলো বিখ্যায় আজি কেমেৰা মানে ফুলা একে পুহি আছে উঠাবা আকৌ 되 되려? 예 다시도 하고 이제. 내가 하려고 했는데. 아. 잘 하요. 나도 엄마는. 내가 밥도 다야.